বুকুত এক ভয়ঙ্কর ছবি অবৈধভাবে গড়ি উঠা ইটাভাটাই কঢ়িয়াইছে জনজীবনলৈ ভাবুকি। এইবোৰৰ পৰা মৰহি গৈছে বাৰীৰ তামোল গছ, বাংলা ইটাভাটাৰ ধোঁৱাই ছানি ধৰিছে গাঁও অঞ্চল, প্ৰশাসনৰ চকুৰ আগত গজি উঠিছে এই ইটাভাটাসমূহ। হয়, আমি দেখুৱাম আজি বকু এক ভয়ংকৰ ছবি। প্ৰথমে চাওক এই দৃশ্য। হয়, বকুৰ চমচমীয়া ৰাজচক্ৰ একাংশ গাঁৱৰ দৃশ্য হৈছে এয়া। অবৈধভাৱে গঢ়ি উঠিছে এনেদৰে ইটাভাটা। কামৰূপ জিলা বকু সমষ্টি চমৰীয়া ৰাজচক্ৰ কাৰ্যালয়ৰ অন্তৰ্গত বৰুৱা বালিতাৰত ঘৰে ঘৰে কাঠফুলাৰ দৰে গঢ়ি উঠা ইটাভাটাই জনজীৱনৰ প্ৰতি কঢ়িয়াইছে ভাবুকি। বৰুৱা বালিজাৰ হলিপুৰ গেলাবৰী বামুণবৰী চাকলা শুক্তাতৰি আদি গাঁৱত প্ৰতিটো ঘৰৰ চোতালতে এইদৰে গঢ়ি উঠিছে ইটাভাটা। ইটাভাটাৰ ধোঁৱাই ছানি ধৰে গাঁও অঞ্চলসমূহ, যাৰ ফলত জনজীৱনৰ লগতে গছ গছনিলৈ কঢ়িয়াই আনিছে ভাবুকি। ইপিনে এই ইটাভাটাসমূহৰ ওচৰতে আছে বহু চৰকাৰী বিদ্যালয়। প্ৰতিটো পৰিয়ালৰ চোতালে চোতালে অবৈধভাৱে ভাপা খুলি কণ কণ শিশু তথা জনজীৱনৰ প্ৰতি ভাবুকি কঢ়িয়াইছে। কিন্তু চবৰীয়া ৰাজচক্ৰ বিষয়াৰ দ্বাৰ নীৰৱ ভূমিকা কিয় নে মেনেজ কৰি চলাই আছে এই ইটাভাটাসমূহ? লবনে কিবা পদক্ষেপ নে তিল তিলকৈ মৰিব দিব সাধাৰণ জনতাক? বকুৰ পৰা ধনমণি মেধি ৰিপৰ্ট। কি বাধা কৰিছে, কি কয়? নাই, মই মোৰ মাটিত মই ভাটা দিছোঁ, কি হ'ল? মোৰ মাটিত ভাটা দিছোঁ বুলি কয়? হয় ছাৰ। পিছত আপুনি আপুনি কি কৈছে? মই বাধা কৰিছোঁ, নালাগে দিবাই, গছবিলাক মৰি যাব, নুশুনে ছাৰ, আৰু উল্টা কৰি মোকেহে মাৰিব আহে ছাৰ। হয় নেকি? সেইকাৰণে আৰু বাদেই দিছোঁ ছাৰ। এ ঠিক হয়, হ'ব আৰু। তামোল গছখিনি কি হৈছে আপোনাৰ? মৰি যাব লাগছে এতিয়া ছাৰ। নাৰিকল গছ আপোনালোকে চাই আহক, কেমেৰা কৰক, নাৰিকল গছ তামোল গছ চব মৰি যাই আছে, কাষতে ভাটা দিছে, কি ক'ম? চক্ৰৰ অন্তৰ্গত বিভিন্ন জেগাত ইতিমধ্যে বাংলা ইটাভাটা স্থাপন কৰা হৈছে, আৰু এই ইটাভাটাৰ লগত এচাম ধুৰন্ধৰ অসাধু ব্যৱসায়ী জড়িত হৈ আছে, আৰু চমৰীয়া ৰাজচক্ৰৰ গাতে লাগি থকা এই অঞ্চলবোৰত এই যে ইটাভাটা যে গঢ়ি উঠিছে অবৈধভাৱে, চমৰীয়া ৰাজচক্ৰ বিষয়া মহোদয়ৰ দৃষ্টিগোচৰ হোৱা নাই নেকি? গতিকে এই অসাধু ব্যৱসায়ীৰ লগত চমৰীয়া ৰাজচক্ৰ বিষয়া মহোদয়ৰ মিতিৰালি আছে বুলি মোৰ সন্দেহ হৈছে। আৰু এই অঞ্চলবিলাকত যে এই অঞ্চলবিলাকত যে গাঁওবুঢ়াসকল আছে, এই গাঁওবুঢ়াসকলেও এই সন্দৰ্ভত চমৰীয়া ৰাজচক্ৰ বিষয়া মহোদয়ক অৱগত। বালিজাৰ পথাৰত প্ৰতি ঘৰে ঘৰে, প্ৰায় প্ৰতি ঘৰে ঘৰে বাংলা ভাটা ইটা ইতিমধ্যে স্থাপন কৰা আমাৰ পৰিলক্ষিত হৈছে যে ইয়াতে বহুদিন ধৰি এচাম অসাধু ব্যৱসায়ীয়ে এই মানে অনৈতিক কাৰ্য চলাই আছে আৰু কৰি আছে। তো এই ক্ষেত্ৰত প্ৰশাসনে চমৰীয়া ৰাজচক্ৰ বিষয়া মহোদয়ে ইয়াত মৌনতা অৱলম্বন কৰিছে। মই ভাবিছোঁ যে তেখেতে এই অসাধু ব্যৱসায়ীৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে, যে বাংলা ভাটা ইটাৰ পৰা ওলোৱা কলা ধোঁৱাৰ ফলত বিশেষকৈ বিকলাংগ লোক, গৰ্ভৱতী মহিলা, কণ কণ শিশু, লগতে খেতিপথাৰো ক্ষতিগ্ৰস্ত হোৱাৰ উপক্ৰম হৈছে। গতিকে মই অসম চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে এই অসাধু ব্যৱসায়ীৰ লগত যিসকল মাফিয়া, যিসকল লোক জড়িত হৈ আছে, আৰু যিসকল চৰকাৰী বিষয়া জড়িত হৈ আছে, তেওঁলোকক তদন্তৰ আওতাত আনি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ বাবে মই বিশেষভাৱে চৰকাৰক অনুৰোধ জনাইছোঁ। আৰু সীমিত সময়ৰ ভিতৰত যিকেইটা বাংলা ভাটাৰ ইটাভাটা আছে ইতিমধ্যে উচ্ছেদ কৰিবৰ বাবে মই কামৰূপ জিলা বাঙালী পৰিষদৰ তৰফৰ পৰা চৰকাৰক অনুৰোধ জনাইছোঁ।